নমস্কাৰ, মোৰ নাম প্ৰকাশ নাৰ্জাৰী, এইটো হৈছে পি এম চেৰাপ চেনেল। আমি এতিয়া এটা ভিডিঅ' বনাব খুজিছোঁ, মানে মানুহ এজন হেৰাইছে, তাৰ নামটো হৈছে হাছেন আলী, তাৰ বয়সটো হৈছে 19 years old। তেখেতে হেৰাইছে 22 April 2018, এতিয়া দুবছৰ হ'ব। তাৰ দেউতাই যেতিয়া মেট্ৰিক পাছ হৈছে তাৰ সময়ত, মানে সি হাছেন আলীয়ে বাইক খুজিছিলে দেউতাৰ পৰা, তাৰপৰাই সেইদিনাৰ পৰাই মানে মানে বাইক দিয়াৰ পিছত, মানে যেতিয়া হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ পঢ়িছে, এক্সামো দিছে, এক্সাম দিয়াৰ পিছত সেইটো ঘটনাটো হৈছে। হেৰাই যোৱা সময়টো হৈছে, মানে ইয়াৰ্চটো হৈছে 22 April 2018। আৰু সেইদিনাখন মানে ঘটনা হৈছিলে এটা, তাৰ দেউতা হয় সেইটো নূৰ ইছলাম হয়, নূৰ ইছলাম দাদাৰ নামটো। এতিয়া সেই তেখেতে ষ্টৰিটো অলপ বুজাব, তাৰ আগত আমি সেইটো কৰিব বিচাৰিছোঁ। আজি তেখেতে মানে অলপ চেষ্টা কৰি কিনি আমাৰ তাত আহিছে, মানে আশা, এটা আশা কৰি কিনি যে মানুহটো পাব পাৰে সেইটো বুলি, মানে সেই দাদাটো মোক লগত কণ্টেক্ট কৰি, সেইটো দাদাৰ লগত কণ্টেক্ট কৰি কিনি, মানে মোৰ লগত কণ্টেক্ট কৰি কিনি ইয়াত আমাৰ জেগাত আহিছে ভিডিঅ' বনাবৰ কাৰণে। আমি ইয়াত মানে আমি ইয়াত আপডেট ৰিপৰ্ট লৈছোঁ, ইয়াত মানে এগ্ৰিমেণ্ট এটা, মানে ভিডিঅ' বনোৱাটো আমি চব মানে ফৰ্মেলিটিজ এটা, আমি বি এম ফান্স অৰ্গেনাইজেশ্যন দি এন জি অ' এটা লি আমি সেইটো মানে এগ্ৰিমেণ্ট লৈছোঁ আগত, মানে সেইটো আমি এটা ফৰ্মেলিটিজ বনাইছোঁ আৰু দেই। আমি সেইটো ভিডিঅ'টো ফটো দি কিনি বনাব, এইটো তেখেতে মানে যিমানখিনি ৰিস্ক আৰু এভৰিথিং এই মানে নূৰ ইছলাম দাদায়ে ল'ব, হয়নে? চ' দাদা, মানে যোনটো আপোনাৰ হাছেন আলী, এইটো এতিয়া বয়সটো হৈছে 19 years old, যেতিয়া হেৰাইছিলে সেই সময়টো 18 years old হৈছে, এতিয়া 20 মান হৈছে চাগে ন, 20 নাই হোৱা, 19 years মান, ডেট অফ বাৰ হ'ল 2001 না, হ্যাঁ 2001 না, তেতিয়ালে 19 years old এতিয়া হৈছে আৰু না। ইয়াত চাৰ্টিফিকেট আছে, সেইটো ৰেজিষ্ট্ৰেশ্যন কাৰ্ড, আৰু তাৰপিছত সেইটো চাৰ্টিফিকেট, সেইটো হৈছে মেট্ৰিক চাৰ্টিফিকেট, হাই মেট্ৰিক যেতিয়া দিছে তাৰপৰাই কিমানত পাইছিলে, সি ছেকেণ্ড ডিভিশ্যনত পাইছিলে হাছেন আলীয়ে। তাৰপিছত বাইক খোজোতে তাৰ দেউতাই দিছে, তাৰপিছত বাইক খোজোত সময়ত যেতিয়া আপুনি দিছে বাইকটো, তাৰপিছত সেইটো মানে স্ক্ৰেচ এটা হৈছে বুলি কৈছিলে, মানে অলপ ষ্টৰিটো অলপ, মানে তাৰ বন্ধু এজনে বাইকটো খুজিছে যে হাছেন আলী মোক 5 মিনিটৰ কাৰণে বাইকটো দিয়া, ঠিক আছে দিছে। তাৰপিছত কোনোবা এটা গাড়ীৰ লগত মানে অলপ ক্ৰেচ হৈছে, ডাঙৰ মেজৰ ক্ৰেচ নহয়, তো তাৰপিছত কোনোবা পাব্লিকে, দুজন পাব্লিকে গাড়ীখন ৰাখি দিছে। আচ্ছা আচ্ছা, ৰাখি দিয়াৰ পিছত তো ল'ৰাজনে মোক বেলেগ তাৰ বন্ধুৰ মোবাইল দি মোক ফোন কৰিছে, দেউতা ক'ত আছা বুলিতো, মইতো ঘৰত আছোঁ, কেনে কেনেকুৱা হৈছে, মোৰ বাইকটো পাব্লিকে অলপ ৰাখিছে, তুমি আহিলেহে দিব বাইকটো। আচ্ছা, মানে আপোনাক মাতিছে? মোক মাতিছে, মানে গাৰ্জেন গাৰ্জেন, হয় হয়। তাৰপিছত মোৰ বন্ধু দুজন আছে, মই তেহেঁতক ক'লো, ল'ৰাটোক ক'লো যে তুমি মোৰ নাম কোৱা, এইগিলা জেগাত মোৰ চিনি পায়, মোক চিনা জনা আছে, মোৰ নাম ক'লে চিনিব, তো কোৱাতে পাছত এৰি দিছে, তাহোঁতে মোৰ কথা কওঁতে এৰি দিছে। তাৰপিছত ল'ৰাটো তাৰ পৰা এৰি দিয়াৰ পিছত ময়ো আহি আছোঁ, অহাৰ পিছত মাজত ৰাস্তাত যোন জেগাত ঘটনাটো হৈছে তাৰ পৰা 0 কিলোমিটাৰ যোনটো যাত্ৰাৰ মানে মানে ক'ত মানে প্ৰব্লেমটো হৈছে, তাৰ পৰা 0 কিলোমিটাৰ ল'ৰাটো আহিছে, মই আহিছোঁ, অহাৰ পিছত মই গাড়ীৰ পৰা নামি কিনে ল'ৰাটোক ওচৰত যাই আছোঁ, ল'ৰাটো বাইকটো আৰামছে তাত ষ্টাণ্ড কৰি থৈ কিনে লাহে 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 খোজকাঢ়ি গুচি গ'ল, কিবা অলপ ভয় পাইছে কিজানি। তাৰপিছত মই কি কৰিম এতিয়া বাইকটো, পাছত মোৰো গাড়ী আছে, এই এখন গাড়ী বাইকটো লৈ মই কিনে থানাত গ'লোঁ, থানাত যাই কিনে মই থানাত গাড়ীটো ষ্টাণ্ড কৰি মই চাবিটো এটা কনষ্টেবলক দিলোঁ, চিনা জনা হয় আৰু, চাবিটো কৈছোঁ ছাৰ আপুনি চাবিটো ৰাখক, মোৰ আৰু গাড়ীখন আছে, দুখন গাড়ী নিব নোৱাৰোঁ, তো মই গাড়ীখন ৰাতি লৈ যাম, নহ'লে নেক্সট কালি লৈ যাম, দুটা গাড়ী লৈ গৈছিলে আপুনি? তাৰপিছত কয় ঠিক আছে, চাবিটো দিলোঁ মই, তাৰপিছত মইতো মোৰ কামত ব্যস্ত হৈ আছোঁ, তো যিদিনা যিদিনা মই গাড়ীটো ৰাখিছোঁ সেইদিনা মই আনিব পৰা নাই গাড়ীখন, তো ঠিক সিদিনাই ল'ৰাটো, এই ঘটনাটো হৈছে মেক্সিমাম দুটামান বাজত হৈছে এনেকুৱা। তাৰপিছত ল'ৰাটো ৰাতি 7টা বা 7:30 এইখিনি টাইমত গৈছে, মোৰ ভাইটি ঘৰত গৈছিলে, ঘৰত গৈছে, মোৰ ভাইটি ভাত খাই আছে, মোৰ ভাইটি ভাতিজাক কৈছে বাবা তুমি ক'ত গৈছিলা, আহা মই ভাত খাই আছোঁ, মোৰ লগত ভাত খোৱা, কৈছে খুৰা মই ভাত নাখাওঁ, মা ক'ত আছে, মা কথা সুধিছে, মা ক'ত আছে, তো মোৰ ভাইটিটো কৈছে যে তোমাৰ মাটো তো জমকাৰ ঘৰত গৈছে, ঠিক আছে মই মাক মাতি লৈ আহোঁ,
মাক মাতিবলৈ যে গৈছে মাৰ ওচৰলৈকে যাই পোৱা নাই আৰু ৰিটাৰ্ণ ঘৰতো অহা নাই আমিও বিচাৰি আছো মোৰ মিছেছো বিচাৰি আছে তাৰ যিমান পাৰ্টনাৰ আছে পাৰ্টনাৰ ঘৰত গলো খোজ খোজ কৰিলো নাই আমাৰ তাত অহা নাই এনেকৈ কৰি কৰি আমি বহুত বিচাৰি বিচাৰি আজিলৈকে ইমান বছৰ হ'ল তেতিয়াহ'লে বৰপেটা ৰোড পুলিচ ষ্টেচনত এইটো ৰিপৰ্ট দিছে দাদাই নুৰ ইছলাম দাদাই তাৰ ল'ৰা হাছেন আলী মিচিং হৈছে ন মানে 4 PM হয় না নহয় 25 তাৰিখে দিছে 25 এপ্ৰিল মানে কেইদিন পিছত তিনিদিন পিছত দিছে হয় না নহয় আৰু তাৰপিছত হাইটটো হৈ গৈছে 5 ফুট হয় তাৰ ল'ৰাৰ হাইটটো 5 ফুট হৈ আছে হয় না নহয় তাৰপিছত যেতিয়া হেৰাইছে সেই সময়ত পেণ্ট পিন্ধিছিলে আৰু শ্বাৰ্ট পিন্ধিছিলে হয় না নহয় টি চাৰ্ট পিন্ধিছিলে সেইটো পুলিচ ৰিপৰ্ট হয় চ' ইয়াৰ আমাৰ যিমানখিনি বড়ো মানুহ আছে সেইবিলাক যদি দেখিছে সেই মানুহজন যোনটো স্ক্ৰীণত আমি ফটোখন দিছোঁ সেই মানুহজনে হেৰাই আছে এতিয়া যদি আপোনাৰ দেখিছে তেতিয়াহ'লে প্লিজ আমাক ৰিপৰ্ট কৰি দিবা নাম্বাৰটো হৈছে 7740030057 আৰু যোনোবা যোন নন বড়ো মানে অবড়ো মানুহ যিমানখিনি আমাৰ বড়োকে বেলেগ মানে বেলেগ জাতিবিলাক সেইটো কাৰণে আমি সেইটো লেংগুৱেজটো বনাইছোঁ এছামেজ দি মানে আমাৰতো এনে বড়োলেণ্ড মিছন ছেটআপ বুলি কয় আমি ইয়াত বেচিকেলি বড়ো লেংগুৱেজ ইউজ কৰা যায় কিন্তু সেইটো দাদাৰ কাৰণে আমি এইটো এতিয়া এছামেজ লেংগুৱেজত ভিডিঅ' বনাব এতিয়া মানে বনাইছোঁ মানে আজি মই ইমান এছামেজো ক'ব নাজানো কিন্তু যদি মিষ্টেক হৈছে যদি বেয়া নাপাবা মই সেইটো অনুৰোধ জনাইছোঁ মানে চবকে এই প্লিজ আপোনাৰ যদি দেখিছে ফুল অল অভাৰ ইণ্ডিয়াত যোনোবা মানে কাম কৰি কিনে আছে কোনোবাই যদি আৰু তাৰ ল'ৰাই যদি ক'ৰবাত কাম কৰি আছে এতিয়া ক'ৰবাত কোম্পানী হওক য'ত জেগাতে হওক যদি আপোনাৰ তাত দেখিছে সেই স্ক্ৰীণত দিয়া ফটোটো প্লিজ আমাক জনাই দিবা আপুনি যদি আপোনাৰ নাম্বাৰটো কৈ দিলে ভাল হ'ব নেকি মই আপোনাৰ চবক মই অনুৰোধ কৰিলোঁ আপোনালোকে মোক সহায় কৰক সহায় কৰক এইখিনি মই আপোনালোকক লগত মই আবেদন জনাইছোঁ চবে মোক অলপ হেল্প কৰক মোৰ মানে ঘৰৰ অৱস্থা খুব বেয়া এটাই ল'ৰা আপোনালোকে মই অনুৰোধ জনাইছোঁ মোৰ নম্বৰ হ'ল 9957907106 নুৰ ইছলাম দাদাই তাৰ ল'ৰাক বিচাৰিবৰ কাৰণে বহুত অল মানে ষ্টেটত গৈছে না ইণ্ডিয়াৰ যিমানখিনি ষ্টেট আছে সেইটো ফ্লাইটৰ টিকেট হয় বা বহুত কৰিছে ন কি কি ক'ত যোৱা টিকেট আছে মই মানে নাজানো ইমান বহুত টিকেট যিমানখিনি সেইটো টিকেট ফ্লাইটৰ টিকেট মানে সেই জেগাত মানে নুৰ ইছলাম দাদায়ে ফুৰি মানে তাক মানে বিচাৰিব গৈছে ন হয় না নহয় ত' আপুনি যদি আৰু ক'ব বিচাৰিছে যদি ক'ব পাৰে হয় ঠিক আছে মই কৈ আছোঁ মই গ'লোঁ দিল্লী দুবাৰ গ'লোঁ তাৰপিছত মই গ'লোঁ মুম্বাই তাৰপিছত মই গোৱা গ'লোঁ গোৱা তাৰপিছত কলকাতাও গৈছোঁ কলকাতাও গৈছে হয় কলকাতাও গৈছোঁ এনেকৈ মই বহুত জেগা ঘূৰিলোঁ তাক বিচাৰিবৰ কাৰণে কলকাতাত হয় কলকাতা গ'লোঁ দিল্লী গৈছোঁ দুবাৰ তাৰপিছত মুম্বাই গ'লোঁ গোৱা গ'লোঁ তাৰপিছত হাৰিয়ানা গ'লোঁ UP গৈছোঁ বহুত জেগা মই তাক চব মানে আপোনাৰ ঘৰত যোনটো ৰিলেটিভ আছে চব জেগাত ফুৰিলোঁ না চব ফুৰিলোঁ না নুৰ ইছলাম দাদাৰ এটাই ল'ৰা আছে আপোনাৰ যদি দেখিছে প্লিজ হেল্প কৰক তুমি যদি হিন্দীত কথা ক'ব বিচাৰিছোঁ যদি ক'ব পাৰা ঠিক আছে নমস্তে সবকো জো মেরে এক বচ্চা থা উসকা নাম হাসেন আলী থা ও মিসিং হে 22 এপ্রিল 2018 সে আজ 2 সাল হোনে বালা হে এপ্রিল মার আনে সে 2 সাল হোগা তো প্লিজ প্লিজ আপ লোক থোড়া সব লোক কো মেন নিমন্ত্রণ করতা হু থোড়া হামকো মদদ কিজিয়ে হেল্প কিজিয়ে আগার উসকো ফটো দিয়া হুয়া হে আগার কিসি নে উসকো দেখা তো তো থোড়া মদদ কিজিয়ে উসকে ওহা পে আমারা ই ভিডিও পে নাম্বার পে দিয়া হুয়া হে নাম্বার তো দিয়া হে ডিসক্রিপশন দে তো প্লিজ সব সবকো হামকো থোড়া মদদ কিজিয়ে সো প্লিজ নুর ইসলাম ভাইয়া কা যো বেটা হে 19 ইয়ার্স আবি হো গয়া ও
है ना, तो वो गुम है अभी तक, तो आप लोग प्लीज हेल्प कीजिएगा। आप लोग देखा है कहीं पे भी स्टेट पे भी बहुत इतने ढूंढने के लिए बहुत जगह में गया है, ये सब फ्लाइट टिकट है उसका, तो एक ही बेटा है उसका, तो प्लीज आप लोग देखे। अब अगर कहीं जगह पे देखा होगा तो प्लीज आप लोग देखेगा, बाद में देखेगा, और फिर देखने के बाद कॉल कीजिएगा 7744039057, और डिस्क्रिप्शन में भी नंबर दिया हुआ है इसका भी जगह, और स्क्रीन पे भी दिया हुआ है। जेरबा कम्पानी का मौदों मादों बे फोन नम्बर सिंखाई जो सरबान जो जिन बड़ो लगेखा मानसिया बड़ो गले गले जाला खेलो फिसला गमा नरबा बस जानस ओके खुलबाई लगेफर नोंथांमोना जुदि बबा कम्पानीफ्रावथ' खामानि मावो जोंनि बर'फोर बिराद मानसिफ्रा आउट अफ स्टेटआव खामानि मावहैना दङ आं बेखौ मिथिखायो त' माखासे सुबुंफोरखौ जों बिसोरनि दारैनो मदद मोन्दों आरो नैबे नुर इस्लाम आदाया बिनि फिसाला सासे 19 बोसोर जानाय फिसाला हौवासा सासेल' गोमाना दङ नोंथांमोना जुदि नुदोंब्ला अननानै प्लिज खोन्थाबानो जाबाय बेसिकेलिथ' बिसोरो जोंनि बर' मानसिजोंथ' नंखाया थाखानाय नङा अब्लाबो जुदि नुयोब्ला बाइसेन्स नुयोब्ला खोन्थाहरबानो जाबाय आरो जोङो बयखौबो रिकुवेस्ट खालामदों नोंथांमोना बे भिडिअखौ जाहाथे शेयर खालामनानै बिनि फिसालाया थाबैनो मोन्थों बिराद दुखु खस्थ'यै बे आरो बिनि हिन्जावाबो बिराद गाबगासिनो दं माने हासेन आलिनि बिमाया बिराद गाबगासिनो दं सासेल' फिसाला स' बयबाबो दुखु जाखायो नङा होमबा स' अननानै नोंथांमोना प्लिज हेल्प खालामबानो जाबाय आं नाम्बारखौथ' नोंथांमोना मिन्थिखानानै दंखायो खिजानो जुदि मिन्थियाखैब्ला आं खोन्थाबावनि 7744039057 खुलुमबाय लोगोफोर।